বন্ধুসকল, 2018 চনৰ ভোটাৰ তালিকাত যিসকল ব্যক্তিৰ নাম ভুল আহিছে বা কোনো ধৰণৰ বেমেজালি বা বিসংগতি সৃষ্টি হৈছে তাৰ বাবে ঠিক কৰিবলৈ কোনো কম্পিউটাৰ চেণ্টাৰত যাব নালাগে। আপুনি আপোনাৰ এণ্ড্ৰইড মোবাইলতে ঠিক কৰিব পাৰিব। তাৰ বাবে প্ৰথমতে আপোনাৰ এণ্ড্ৰইড মোবাইলৰ ডাটা অন কৰিব। তাৰপিছত গুগলত যাই পেলাই গৈ NVSP লিখিব, লিখি পেলাই চাৰ্চ কৰিব। আপুনি NVSP গুগলত লিখাৰ পিছত আপোনাৰ আহিব NVSP ছাৰ্ভিচ পৰ্টেল। আপুনি ইয়াত ক্লিক কৰিব। তেতিয়া আহিব ৰাষ্ট্ৰীয় মতদাতা সেৱা পৰ্টেল, নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল। চাৰ্চ ইয়োৰ নেম ইন ইলেক্ট'ৰেল ৰোলছ। আপুনি চাৰ্চ কৰক, ইয়াত ক্লিক কৰক। তেতিয়া আহিব ৰাষ্ট্ৰীয় মতদাতা সেৱা পৰ্টেল। বিৱৰণ দ্বাৰা খোজ, চাৰ্চ বাই ডিটেইলছ। পেচন পত্ৰ দ্বাৰা খোজ, চাৰ্চ বাই EPIC। EPIC নম্বৰ হৈছে আপুনি আপোনাৰ ভোটাৰ প্ৰমাণ পত্ৰত থকা নম্বৰ। আপুনি এইটো ক্লিক কৰিব, তেতিয়া এনেকুৱা আহিব। তেতিয়া EPIC ৰিকুৱাৰ্ড যিটো আছে তাত ক্লিক কৰিব। তেতিয়া আপোনাৰ ভোটাৰ প্ৰমাণ পত্ৰত থকা নম্বৰটো মাৰিব। বন্ধুসকল, মই মোৰ নাম ভুল হৈছিলে, সেইকাৰণে মই মোৰ নিজৰটোৱে কৰি আপোনালোকক দেখুৱাই আছোঁ। এইটো হৈছে মোৰ ভোটাৰ ID-ৰ নাম্বাৰ। এতিয়া ৰাজ্য ছিলেক্ট ষ্টেট ফ্ৰম লিষ্ট। এতিয়া তালিকাৰ পৰা মোৰ ৰাজ্য অসম, অসম ছিলেক্ট কৰিম। এতিয়া ক'ড যিটো আছে ক'ড মাৰিব লাগিব। ক'ড আছে 52752। এতিয়া খোজ চাৰ্চ কৰিম। এতিয়া আহি গৈছে EPIC নাম্বাৰ। ই মোৰ নাম ইলিয়াছ ৰহমান সৰকাৰ ইংৰাজীত দিয়া আছে, কিন্তু মোৰ আচল নাম হৈছে ইলিয়াছ ৰহমান সৰকাৰ। আৰু ইয়াত আছে ইলিয়াছ ৰহমান, আৰু অসমীয়াত নাম ভুল আহিছে, ইলিজাছ ৰহমান আহিছে, এজ ভুল আহিছে। চ' মই এতিয়া তলৰ পিনে গৈ পেলাই ভিউ ডিটেইলছ বুলি দিয়া আছে তাত ক্লিক কৰিম। ইয়াত ভিউ ডিটেইলছত আছে ভোটাৰ ইনফৰ্মেশ্যন, গোটেইখিনি ডিটেইলছ দিয়া আছে ইয়াত। বন্ধুসকল, প্ৰথমতে আপোনালোকে যেতিয়া এইটো আহিব, আপোনালোকে প্ৰতিটো ডাটা, যেনেকুৱা প্ৰয়োজনীয় ডাটা লিখি কি লিখি থ'ব, আপোনালোকে পাৰ্ট নাম্বাৰ যিটো আছে সেইটো লিখি থ'ব, আৰু মতদাতা ক্ৰমাংক ছিৰিয়েল নাম্বাৰটো লিখি থ'ব বগা কাগজত। তাৰপিছত আপোনালোকে যাব, এতিয়া যিহেতু মোৰ নাম ভুল আহিছে বা আপোনাৰ নাম ভুল ঠিক কৰিব, তেতিয়া তাৰ কাৰণে আপোনালোকে যাব লাগিব নাম্বাৰ 8, এপ্লাই ফৰ কাৰেকশ্যন ইন ইলেক্ট'ৰেল ৰোলছ, নাম্বাৰ 8 যাব লাগিব। যেতিয়া নাম্বাৰ 8 আহিব নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল, ছিলেক্ট লেংগুৱেজ, ভাষা কা চয়ন কৰে, তেতিয়া আপুনি ভাষা ছিলেক্ট কৰিব, ইংলিছ ছিলেক্ট কৰিব। তেতিয়া আহিব নাম্বাৰ ফৰ্ম 8, ছেকশ্যন ৰোলছ 13, ব্ৰেকেটত আছে 1 আৰু 26, এপ্লিকেশ্যন ফৰ কাৰেকশ্যন অফ 2 পাৰ্টিকুলাৰ্ছ ইণ্টাৰ্ড ইন ইলেক্ট'ৰেল ৰোলছ টু শ্বেয়াৰ ষ্টেট। প্ৰথমতে আপুনি ৰাজ্য ছিলেক্ট কৰিব, অসম ছিলেক্ট কৰিলে, তাৰপিছত আপুনি ছিলেক্ট কৰিব লাগিব এছেম্বলি অব্লিক পাৰ্লিয়ামেণ্টেৰী কনষ্টিটুৱেঞ্চি, বিধানসভা বা সংসদীয় সমষ্টিৰ নাম লিখিব লাগিব, যিহেতু মোৰ সংসদীয় বিধানসভাৰ নাম হৈছে গোলকগঞ্জ মাৰিলোঁ। এতিয়াত লিখা আছে আই ৰিকুৱেষ্ট ডেট এণ্ট্ৰি ৰিলেটিং টু মাই চেল্ফ এপিয়াৰিং ইন দি ইলেক্ট'ৰেল ৰোলছ দ্য এবভ কনষ্টিটুৱেঞ্চি ইজ নট কাৰেক্ট এণ্ড ইট শুড বি কাৰেক্ট পাৰ্টিকুলাৰ্ছ ইন ছাপৰ্ট অফ মাই ৰিকুৱেষ্ট আৰ গিভেন বিল'। এপ্লিকেশ্যন ডিটেইলছ, নাম আছে ইয়াত, নামত যিটো আপোনাৰ ভুল আছে এইটোৱে লিখিব লাগিব প্ৰথমতে। মোৰ নাম আছে, আৰু অসমীয়াত হ'ব, অসমীয়াত নাম ভুল আহিছিলে ইলিয়াছ, আৰু ছাৰনেম উপাধি আহিছিলে মোৰ
মোৰ নাম ইলিয়াছ ৰহমান সরকাৰ হয় কিন্তু নাছিলে, যিটো ভুল নামটো লিখিব লাগিব। ইয়াত ছাৰনেম আছিলে ৰহমান, ৰহমান নহয় ছাৰনেমটো ইংলিছত লিখিব লাগিব। ৰহমান ইয়াত ঠিকে আছে ৰহমান। এতিয়া চি চি নম্বৰত আছে ডিটেইলছ অফ ৰেজিষ্ট্ৰেশ্যন উইথ ইলেক্টৰ ৰোলছ নেম অফ এছেম্বলি পাৰ্লিয়ামেণ্টেৰী কনষ্টিটুৱেঞ্চি গোলাগঞ্জ পাৰ্ট নম্বৰ অফ ইলেক্টৰেল ৰোলছ 202, ছিৰিয়েল নাম অফ ইলেক্টৰেল ৰোলছ 421, ইলেকশ্যন ফটো আইডেণ্টিটি কাৰ্ড নম্বৰ, ইয়াত যিটো নাম্বাৰ আছে জে জে এফ 18 68 17। ইয়াত যিটো মোৰ নাম ভুল আহিছে সেইকাৰণে মোৰ নামত যাব লাগিব, নাম যদি ফটো ভুল থাকে ফটোত যাব লাগিব, ইলেক্ট্ৰেল ৰোলছ এড্ৰেছ ডেট অফ বাৰ্থ এজ নেম অফ ৰিলেটিভছ টাইপ অফ ৰিলেশ্যন জেণ্ডাৰ এইবিলাক ভুল হ'লে আপুনি ক্লিক কৰিব লাগিব। যিহেতু মোৰ নাম আহিছে নাম ভুল সেইকাৰণে মই নাম ভুলত মাৰিম, নাম ভুলত মাৰিম। এতিয়া মোৰ নাম দ্য কাৰেক্ট পাৰ্টিকুলাৰ্ছ ইন এণ্ট্ৰি টু বি কাৰেক্টেড এজ এজ বিল'। এতিয়া মই যিটো কাৰেক্ট লিখিছোঁ সেইটো নাম তলত দিয়া ধৰণে হ'ব লাগে, অৰ্থাৎ শুদ্ধ নামটো লিখিব লাগিব। বৰ্তমান যিটো মোৰ অৰিজিনেল শুদ্ধ নাম সেইটো লিখিব লাগিব, তাৰ বাবে মই মোৰ শুদ্ধ নাম লিখিব লাগিব আই এল আই এ এছ ইলিয়াছ আৰ এ এছ ৰহমান। ছাৰনেম হ'ব এছ এ আৰ চৰকাৰ চৰকাৰ। হাউচ ডোৰ নম্বৰ এইবিলাক লিখিব নালাগে, এইবিলাক যিহেতু ভোটাৰ তালিকাত অলৰেডি সন্নিৱিষ্ট কৰা আছে, কাৰণ এইবিলাক মোৰ ভুল হোৱা নাই, সেইবিলাক লিখিব নালাগে। ছিলেক্ট বেলেগ নামত ছিলেক্ট কৰিছোঁ কাৰণে নামটোৱে আহিছে। যদি আপোনাৰ ঘৰ নম্বৰ ভুল থাকিলে হয় তেন্তে আপুনি ঘৰ নম্বৰ ছিলেক্ট কৰিলে, আপুনি গাঁৱৰ নম্বৰ ভুল থাকিলে এইটো লিখিব লাগিলে হয়, খালী আহিলে হয়, যিটো লিখা নাই নাহে। সদৌ শেষত আপুনি লিখিব লাগিব আপোনাৰ ইমেইল আইডি, ফোন নম্বৰ লিখিব লাগিব। এতিয়া লিখিলোঁ, এতিয়া আপোনাৰ এনি পাৰ্চন নোট যিটো আপোনাৰ স্বীকাৰোক্তি হয় স্পষ্টীকৰণ, এনি পাৰ্চন হু মেক্স এ ষ্টেটমেণ্ট ফৰ ডিক্লেৰেশ্যন হুইচ ইজ ফল্চ এণ্ড হুইচ হি আইডাৰ ন'জ অৰ বিলিভ টু বি ফল্চ অৰ ডাজ নট বিলিভ টু বি ট্ৰু ইজ পানিচেবল আণ্ডাৰ ছেকশ্যন 31 অফ দ্য ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য পিপল এক্ট 1950। প্লেচ যিটো মোৰতো গোলগঞ্জ, গোলগঞ্জ লিখিব লাগিব, তাৰিখ 1/11 আজিৰ তাৰিখটো দিব লাগিব, তেতিয়া মই ছাবমিট মাৰিম। ছাবমিট হৈ গৈছে, থেংক ইউ ফৰ ছাবমিটিং ফৰ্ম অফ এন বি এছ পি। প্ৰথমতে আপুনি এইটো এটা স্ক্ৰীনশ্বট মাৰি ল'ব, স্ক্ৰীনশ্বট মাৰি ল'লো, তাৰপিছত আপুনি ইয়াৰ টিপি অলপ ধৰিব, এইটো কপি কৰি ল'ব, তাৰপিছত ইউ কেন ট্ৰেক ষ্টেটাছ অন ট্ৰেক ষ্টেটাছত মাৰিব, তাৰপিছত ইণ্টাৰ ৰেফাৰেঞ্চ আই ডি সেই যিটো মই কপি কৰিলোঁ ইয়াত মাৰিব লাগিব, মাৰিলোঁ, এতিয়া ট্ৰেক ষ্টেটাছ মাৰিম। বন্ধুসকল আহি গৈছে, আপুনি গোটেই লাষ্টত গোটেইখিনি স্ক্ৰীনশ্বট মাৰি ল'ব যিটো মোবাইলত কৰি আছে, আহি গৈছে ইলিয়াছ ৰহমান এছেট আছাম। প্ৰথমতে আপুনি এনেকুৱা আহিব, মানে যিটো আপোনাৰ আই ডিত আছে ভুল নাম, ভুল নামতে আহিব, এইটো এপ্লাই আপুনি যিটো পৰৱৰ্তী সময়ত ওলাই আহিব তেতিয়া আপোনাৰ শুদ্ধ নামটো ওলাই আহিব। ধন্যবাদ বন্ধুসকল, আপোনালোকে আপোনাৰ ওচৰে পাঁজৰে যিমানখিনি দুখীয়া মানুহ আছে আপোনালোকে নিজৰ মোবাইলৰ দ্বাৰা সহায় কৰক, দুখীয়া মানুহখিনি যাতে হাৰাশাস্তি ভুগিব নোৱাৰে। ধন্যবাদ।